সন্মুখত 2024 চনৰ লোকসভা নিৰ্বাচন। লোকসভা নিৰ্বাচনৰ বাবে ৰাজ্যত এতিয়া বিৰাজ কৰিছে উষ্ণ বতাহ। হিন্দু মুছলমানৰ ৰাজনীতিৰে অসমত মেৰুকৰণৰ কৌশল আৰম্ভ হৈছে। এই ক্ষেত্ৰতেই সাম্প্ৰদায়িক দল AIUDFক বাদ দি বিজেপিৰ বিৰুদ্ধে যুঁজ দিয়াৰ বাবে সাজু হৈছে ঐক্যবদ্ধ বিৰোধী বিৰোধী সাংসদ অজিত কুমাৰ ভূঞাৰ মতে বিজেপিৰ বি টীম হিচাপে কাম কৰা AIUDFক সকলো স্তৰৰ মানুহে প্ৰত্যাখ্যান কৰিব লাগে। আজমলে মুখ্যমন্ত্ৰীৰ নিৰ্দেশতে সাম্প্ৰদায়িক ৰাজনীতি কৰে বুলি কয় অজিত কুমাৰ ভূঞাই। ঐক্যবদ্ধ বিৰোধীত আজমলৰ স্থান নাই বুলি কয় ৰাজ্যসভাৰ সাংসদগৰাকীয়ে। মই আজমলৰ ভাষাতে কৈছোঁ যে ইমান ভাল পোৱা, ইমান প্ৰেম দুইজনৰ মাজত যে ৰাজনৈতিক অস্ত্ৰ হিচাপে দুইজনকে লাগে। কাৰণ আজমলে ক'ব সাম্প্ৰদায়িক কথা, তেতিয়া হিন্দুসকলে মানে একত্ৰিত হ'ব, আৰু মুখ্যমন্ত্ৰীয়ে ক'ব এতিয়া, তেতিয়া এটা ধৰ্মীয় মেৰুকৰণ হ'ব। প্ৰতিটো বিৰোধী দলৰ মাজত কোনো আমাৰ এইটোলৈ মত পাৰ্থক্য নাই। আমি গম পালোঁ যে তেওঁ বিজেপিৰ বি টীম হৈ, হিমন্ত বিশ্ব শৰ্মাৰ এজেণ্ট হৈ গোটেই কামবোৰ কৰি আছে, আৰু যিখন চিত্ৰনাট্য মই লিখিছে বুলি কৈছোঁ তাত মূল ভাৱৰীয়া আজমল। বিৰোধী শিবিৰত বিশেষকৈ কংগ্ৰেছৰ পৰা গুৰুত্ব নোপোৱাৰ পিছত সুৰ সলনি হৈছে AIUDFৰ বিধায়কৰ। সৌসিদিনালৈ ঐক্যবদ্ধ বিৰোধীত স্থান পাব বিচৰা AIUDFয়ে এতিয়া ক'লে কংগ্ৰেছৰ লগত মিত্ৰতা নহ'লেও অসুবিধা নাই। কংগ্ৰেছৰ বিৰুদ্ধে যুঁজ দি এটা সময়ত 18খন আসন পাইছিলোঁ বুলি যুক্তি দাঙি ধৰে AIUDFৰ বিধায়ক আশৰাফুল হুছেইনে। আমি AIUDF দলে বিৰোধীৰ ভূমিকা সৰ্বভাৱে পালন কৰিছোঁ। অসমৰ বাকী বিৰোধী দলসমূহক দেখা পাব সকলোৱে নেঙুৰ পেলাই দি বহি গৈছে, কিন্তু AIUDF দলে বলিষ্ঠভাৱে সদা আৰু সৰ্বদা যেনেকুৱাকৈ আছিল আজিৰ দিনত তেনেকুৱাকৈ বিধানসভাৰ ভিতৰে বাহিৰে কিন্তু আৱাজ তুলি আহিছে। চেঙা সমষ্টিৰ বিধায়ক আশৰাফুল হুছেইনৰ মতে আগন্তুক লোকসভা নিৰ্বাচনত AIUDFয়ে 5টা সমষ্টিত খেলিব। ধুবুৰী, নগাঁও, করিমগঞ্জ, বরপেটা আর দৰঙত খেলিব AIUDF দলে। 5টা সিটৰ টার্গেট লৈছোঁ আৰু 5টা সিটত আমি বেছি কনসেনট্রেট কৰিছোঁ, বাকিবিলাক আমি চোৱা যাব, কিন্তু প্রথম পর্যায়ত আমি খুব 5টাত বেছিকে ফোকাস কৰিছোঁ। ধুবুৰীটো আমাৰ আছে, নগাঁও আছে, আপোনার করিমগঞ্জ আছে, লগতে আমি আৰু 2টা সিট চাই আছো, বরপেটাটো আমি চাম। কংগ্ৰেছ, তৃণমূল কংগ্ৰেছ, ৰাইজৰ দল, অজাপৰ লগতে সাংসদ অজিত কুমাৰ ভূঞা আৰু অন্যান্য বিৰোধী ৰাষ্ট্ৰীয় দলৰ অসমৰ নেতৃত্বইও আজমলৰ দলৰ সৈতে কোনো কাৰণতে মিত্ৰতা বিচৰা নাই। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।